আমি এয়া রথমেলা চাব আহিছোঁ আৰু রথমেলাত নৈবাদ কি দিয়ে কল আৰু ফুল দিয়ে আমি তাকে 10 টকাৰ কল আৰু ফুল কিনি কিনে এনেকৈ দিলোঁ দি কিনে এনেকৈ ৰচি দাম তিনিবাৰ টানিব লাগে তো আমাৰ দুজনে ইহঁতে টানিলে তিনিবাৰ এয়া চাঞ্চত টাকাটো মাৰি কিনে ময়ো তিনিবাৰ টানি দিলোঁ আৰু সন্ধিয়া সময়ত খুবেই বেছি ভিৰ হয় ভৰি থোৱাৰ জেগা নাথাকে সেইকাৰণে আমি ঘৰৰ পৰা 9:30 বজাত গৈছোঁ গৈ কিনেও দেখিছোঁ অলপ ভিৰ আছে নহয় তেনেকৈ ৰথযাত্ৰাৰ পৰা কৰি আমি ওলাই আহিলোঁ আৰু ইয়াৰে ওচৰত কিমান দোকান পোহৰ আছে আৰু এইবোৰ চাওঁ খাব যাওঁ ডাইৰেক্ট 100 টকা দাম হয় এটা ৰুমৰ দাম 100 টকা আৰু ইয়াত দেখিছে চাইডত ফুটপাথৰ দোকানবিলাক হৈ কিনে এনেকৈ মই বেছি ওলাই যায় আৰু ইয়াত ৰটতটো বেছি লটকায়ে ওলায়